সাম্প্ৰদায়িক এক পৰিৱেশে বিৰাজ কৰিছে আৰু বিশেষকৈ দুটা মূল সম্প্ৰদায়ৰ মাজত ধাৰ্মিক সম্প্ৰদায়ৰ মাজত সংঘাতৰ সূত্ৰপাত হোৱাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে ধিঙত যি এক ঘটনা ঘটি গ'ল সেই ঘটনাক আমি পৃথকে ৰাখিব বিচাৰিছোঁ ধিঙত জড়িত সেই অপৰাধী দোষী সাব্যস্ত হ'লে তেওঁক উপযুক্ত শাস্তি প্ৰদানৰ দাবী সৰ্বত্ৰ উত্থাপন হৈছে মৃত্যুদণ্ডৰ দাবী সৰ্বত্ৰ উত্থাপন হৈছে সেই সন্দৰ্ভত আমি বিভিন্ন সময়ত বিভিন্ন বিশ্লেষণ আগবঢ়াইছিলোঁ কিন্তু তাৰপিছত অসমত বিশেষকৈ অসমত যি সাম্প্ৰদায়িক এক পৰিৱেশে বিৰাজ কৰিছে দুই বিশেষ সম্প্ৰদায় দুই মূল সম্প্ৰদায়ৰ লোকৰ মাজত যি সংঘাতৰ সূত্ৰপাত হোৱা পৰিলক্ষিত হৈছে সেয়া যথেষ্ট উদ্বেগজনক আৰু চিন্তাজনক অসমৰ মুখ্যমন্ত্ৰীয়ে বিভিন্ন এই সদনত শৰৎকালীন বিধানসভাৰ শৰৎকালীন অধিৱেশনত বিভিন্ন মন্তব্য কৰিছিল প্ৰতিটো মন্তব্যই প্ৰায় প্ৰতিটো মন্তব্যই শিৰোনাম দখল কৰিছে তেওঁ এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল মন্তব্যটো কিন্তু নতুন নহয় সৰ্বত্ৰ আজি আমি যোৱা 40 বছৰ ধৰি এই বিষয়টোৰ ওপৰত চৰ্চা কৰি আছিলোঁ মন্তব্যটো হৈছে মিয়া অৰ্থাৎ পূৰ্ববংগীয় মূলৰ মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ আগ্ৰাসনৰ ফলত অসমৰ জনগাঁথনিৰ ব্যাপক পৰিৱৰ্তন হৈছে আৰু সেই ব্যাপক পৰিৱৰ্তনৰ সমৰ্থনত বহু তথ্য আমাৰ হাতত আছে বিগত সময়ত বহু বিশ্লেষণ আগবঢ়াইছোঁ বাংলাদেশৰ সমীপৰ যিকেইখন অসমৰ জিলা সীমান্তৰ জিলাসমূহ সেই জিলাসমূহত যোৱা কেইটামান দশকত ব্যাপকভাৱে মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছে আৰু ইয়াৰ কাৰণ দুটাই হ'ব পাৰে পূৰ্ববংগীয় মুছলমানৰ প্ৰবল প্ৰব্ৰজন নহ'লে পূৰ্ববংগীয় মুছলমানৰ প্ৰজনন তেওঁলোকে অধিক সন্তান জন্ম দিয়াৰ ফলত সেই অঞ্চলসমূহৰ ডেমগ্ৰাফিৰ পৰিৱৰ্তন ঘটিছে কিন্তু মুখ্যমন্ত্ৰীয়ে যিটো নতুন কথা কৈছে আপেক্ষিকভাৱে নতুন কথা কৈছে সেয়া হৈছে উজনিৰ যিবোৰ অঞ্চল সেই অঞ্চলসমূহতো মিয়াৰ জনসংখ্যা বৃদ্ধি পাইছে উজনিৰ অঞ্চলসমূহতো মিয়াৰ প্ৰতিখন জিলাতে মিয়াৰ জনসংখ্যা বৃদ্ধি পাইছে উজনিৰ জিলাসমূহৰ কোনখন জিলাত কিমান মুছলমান জনসংখ্যা আছে সেই সন্দৰ্ভত আমি বিশ্লেষণ আগবঢ়াইছিলোঁ লখিমপুৰত সৰ্বমুঠ সকলোতকৈ সৰ্বাধিক 18% মুছলমান আছে গতিকে মুখ্যমন্ত্ৰীয়ে সমস্যাটো দেখুৱাই দিছে বা বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক দলে সমস্যাটো দেখুৱাই দিয়ে অসম জটিল পৰিস্থিতিৰ মাজেদি পাৰ হৈ গৈছে অসমৰ যিসমূহ খিলঞ্জীয়া লোক 1826 চনৰ আগৰ যিসকল লোক তেওঁলোক অস্তিত্বৰ সংকটত ভুগিছে এনে এক দিন আহিব তেওঁলোক সংখ্যালঘুত পৰিণত হ'ব বা অসমৰ মুছলমানৰ জনসংখ্যাই 50% অতিক্ৰম কৰিব 2040ৰ ভিতৰত বা 2021ত যদি জনগণনা হ'ল হয় লোকপিয়ল হ'ল হয় তেতিয়া মুছলমানৰ জনসংখ্যাই 40% স্পৰ্শ কৰিলে হয় পৰিসংখ্যাৰ দৃষ্টিৰে যদি আমি চাওঁ 2011 চনৰ লোকপিয়ল অনুসৰি অসমত মুছলমানৰ জনসংখ্যা প্ৰায় 35% 1,09,00,000 অসমত মুছলমান জনসংখ্যা তাৰে 40,00,000 খিলঞ্জীয়া মুছলমান 1826 চনৰ পূৰ্বৰ মুছলমান বা 1826 চনৰ পিছত কোনোবা খিলঞ্জীয়া লোক যদি মুছলমান ধৰ্ম লৈছে তেতিয়া সেইসকল 40,00,000 তেওঁলোক অসমীয়া মুছলমান আৰু বাকী 60,00,000ৰ পৰা 70,00,000 পূৰ্ববংগীয় মুছলমান 2011 চনৰ মতে আমি ভয়টো গম পাইছোঁ আমি সমস্যাটো গম পাইছোঁ সমস্যাৰ সমাধান ক'ত সমস্যাৰ সমাধান সূত্ৰ উলিওৱাৰ চেষ্টা কিমান কৰা হৈছে কিমান সেই সমস্যাৰ সমাধান উলিওৱাবৰ চেষ্টা কৰা হৈছে বা সমস্যাৰ সমাধান হিচাপে যিসমূহ পৰামৰ্শ আগবঢ়োৱা হৈছে সেই পৰামৰ্শসমূহ কিমান ৰূপায়ণ কৰা হৈছে মোৰ হাতত কেইখিলামান কাগজ আছে এই কেইখিলা কাগজ হৈছে অসম চুক্তিৰ 6 নং দফা কমিটিৰ প্ৰতিবেদন চূড়ান্ত প্ৰতিবেদন আৰু এই বাতৰিয়ে অসম চুক্তিৰ 6 নং দফা কমিটিৰ বাতৰিয়ে শিৰোনাম দখল কৰিছে কাৰণ কালি অসম চুক্তিৰ 6 নং দফা সন্দৰ্ভত সদনৰ মজিয়াত আলোচনা অনুষ্ঠিত হৈছিল বিশেষকৈ কংগ্ৰেছ বিধায়ক ৰকিবুদ্দিন আহমেদে প্ৰশ্ন উত্থাপন কৰিছিল কি হ'ল অসম চুক্তিৰ 6 নং দফা কমিটিৰ প্ৰতিবেদনৰ চৰকাৰে কি কৰিলে সেই প্ৰতিবেদনক লৈ তেতিয়া অসম চুক্তিৰ ৰূপায়ণ মন্ত্ৰী অসম গণ পৰিষদৰ সভাপতি অতুল বৰা কৃষিমন্ত্ৰী অতুল বৰাই কৈছিলে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কমিটিৰ প্ৰতিবেদন দিছপুৰতে পৰি আছে দিল্লী পোৱাগৈ নাই স্পষ্টকৈ কৈছে আৰু তাৰোপৰি অসম চুক্তিৰ কেইটা দফা ৰূপায়ণ হ'ল কেইটা দফা ৰূপায়ণ হোৱা নাই এই সন্দৰ্ভতো তেওঁ মন্তব্য কৰিছে মূল যিটো দফা ক্লজ 6 সেইটো ৰূপায়ণটো হোৱাই নাই সেইটো ৰূপায়ণ কৰিবলৈ যিসমূহ পৰামৰ্শ দিয়া হৈছিল সেই পৰামৰ্শৰ প্ৰতিবেদন দিছপুৰতে পৰি আছে বুলি অতুল বৰাই মন্তব্য কৰিছে তেওঁ লগতে কৈছে সেই দফাকেইটা ৰূপায়ণ কৰিবলৈ যাওঁতে ৰূপায়ণ কৰাৰ পিছত যাতে কোনো ধৰণৰ আইনী বাধা আহি নপৰে কোনো ধৰণৰ সাংবিধানিক বাধা আহি নপৰে সেইকাৰণে এখন চাব কমিটি গঠন কৰি দিয়া হৈছিল হৈছে সেই চাব কমিটিখনৰ সদস্য হৈছে পীযুষ হাজৰিকা অজন্তা নিয়োগ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব এতিয়া মন কৰিব 2019 চনত গৃহ মন্ত্ৰণালয়ে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে এখন হাই পাৱাৰ্ড কমিটি গঠন কৰি দিছিল এই কমিটিখনৰ সভাপতি আছিলে
গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা, সদস্য বহু আছিলে অসমৰ স্বনামধন্য বুদ্ধিজীৱী ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য, সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক তেতিয়াৰ, সকলো ইয়াৰ সদস্য আছিলে। আৰু এই কমিটিখনৰ নেতৃত্ব বহন কৰিছিল কোনে, এজন আইনজ্ঞই, এজন বিচাৰপতিয়ে, এজন প্ৰাক্তন ন্যায়াধীশে। আৰু তেওঁলোকে প্ৰায় এবছৰ ধৰি আলোচনা বিলোচনা কৰি অসম চুক্তি কেনেদৰে ৰূপায়ণ কৰিবলৈ পৰামৰ্শ দিলে। সেই পৰামৰ্শ তেওঁলোকে নিজে গৈ ফেব্ৰুৱাৰী 2020 কোভিডৰ ঠিক আগে আগে গৈ অসম চৰকাৰক হস্তান্তৰ কৰিলে। তেতিয়াৰ পৰা এতিয়ালৈকে সেই কমিটিৰ প্ৰতিবেদন গৃহ মন্ত্ৰণালয়লৈ নগ'ল। যিখন কমিটি গৃহ মন্ত্ৰণালয়ে গঠন কৰি দিছিলে, সেই কমিটিৰ প্ৰতিবেদন গৃহ মন্ত্ৰণালয়ৰ চকীত টেবুলত নপৰিলগৈ। ই এক আচহুৱা কথা, আজব কথা। দ্বিতীয়তে, বিপ্লৱ শৰ্মা সদৃশ এগৰাকী আইনজ্ঞই প্ৰস্তুত কৰা প্ৰতিবেদনখন আকৌ অজন্তা নিয়োগ পীযুষ হাজৰিকা, ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যৰ নেতৃত্বত গঠন হোৱা কমিটি এখনে পৰীক্ষা নিৰীক্ষা কৰি আছে। আন এক আজব ঘটনা, ডক্টৰ বিপ্লৱ শৰ্মাই প্ৰতিবেদন প্ৰস্তুত কৰে, সেই প্ৰতিবেদনখন পৰীক্ষা নিৰীক্ষা কৰে কেবিনেট মন্ত্ৰী, বিত্তমন্ত্ৰী অজন্তা নিয়োগ ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য আৰু অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাৰ। আৰু এই কথা স্পষ্টকৈ কৈছে অতুল বৰাই। অতুল বৰা অসম চুক্তি ৰূপায়ণ মন্ত্ৰী, কিন্তু ডক্টৰ বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদন পৰীক্ষা নিৰীক্ষা কৰাৰ কমিটিখনত, চাব কমিটিখনত তেওঁ নাই। তেওঁলোকে চাব এই পৰামৰ্শকেইটা সংবিধানৰ কোনো বাধা নোহোৱাকৈ, আইনৰ কোনো বাধা নোহোৱাকৈ গৃহীত কৰিব পৰা যায় নে নাই। তেওঁলোকে যদি গৃহীত কৰিব পৰা যায় বুলি কয়, তেতিয়া এই কমিটিৰ প্ৰতিবেদন গৃহ মন্ত্ৰণালয়লৈ যাব। গতিকে এই সমগ্ৰ ঘটনাৰাজিৰ পৰা পৰিলক্ষিত হয় অসম চুক্তিৰ 6 নং দফা কমিটিৰ যি প্ৰতিবেদন ৰূপায়ণ কৰাৰ দিশত সদস্যৰ অভাৱ স্পষ্টকৈ পৰিলক্ষিত হৈছে। বিগত সময়ত চি এ যদি উদাহৰণ দিবলৈ যোৱা যায়, চি এ গৃহীত হৈছিল 2019 চনৰ ডিচেম্বৰ মাহত। তাৰ 4 বছৰৰ পিছত চি এৰ যিসমূহ বিধি, সেই বিধিসমূহ ৰূপায়ণ হ'ল, আৰু তাৰপিছত চি এ কাৰ্যকৰী হৈ আছে। চি এ এ গৃহীত হোৱাৰ সময়ত, মন কৰিব আপোনালোকৰ যদি মনত আছে, সমগ্ৰ ভাৰতবৰ্ষৰে 200ৰো অধিক সংগঠনে চি এ এৰ প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ত গোচৰ তৰিছিল। ভাৰতত তেনেধৰণৰ বহু আইন আছে যিবোৰ আইন গৃহীত হোৱাৰ পিছত সেই আইনৰ ওপৰত সাংবিধানিক প্ৰশ্ন তুলি উচ্চতম ন্যায়ালয়ৰ সুকাশ বহু লোকে চাপিছে। কিন্তু এই আইনখন গৃহীত হোৱাৰ পিছত সাংবিধানিক বৈধতাৰ ওপৰত প্ৰশ্ন আহিব বুলি ভাবি আইন এখন গৃহীত হোৱাৰ আগতেই সেই আইনখনৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত সাংবিধানিক প্ৰশ্ন উত্থাপন হ'ব বুলি ভাবি আইন গৃহীত নকৰাৰ নজিৰ কিন্তু সমগ্ৰ ভাৰতবৰ্ষত নাই। কেৱল মাত্ৰ অসমৰ বেলিকা এই ঘটনা সংঘটিত হৈছে। ন্যায়জ্ঞ এগৰাকীয়ে প্ৰস্তুত কৰি দিয়া পৰামৰ্শ পুনৰ এখন চাব কমিটিয়ে সেই পৰামৰ্শসমূহৰ আইনী বৈধতা আছেনে নাই সেইবোৰ পৰীক্ষা কৰিছে। চাব কমিটিত পৰীক্ষা যিসকল লোকে পৰীক্ষা কৰিছে তেওঁলোকৰ আইনৰ কোনো অভিজ্ঞতা নাই, আৰু তাৰপিছত তেওঁলোকে পৰীক্ষা কৰাৰ পিছত সেই প্ৰতিবেদন গৃহ মন্ত্ৰণালয়লৈ যাব। এক আচহুৱা ঘটনা যি কি নহওক, কিন্তু আমাৰ হাতত যিহেতু কমিটিৰ প্ৰতিবেদনখন আছে, এই কমিটিৰ প্ৰতিবেদনখন ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যই 2020 চনৰ, সম্ভৱতঃ মোৰ যিমান দূৰ মনত আছে, জুলাই আগষ্ট মাহত ৰাজহুৱা কৰিছিল। যিহেতু প্ৰতিবেদনখন গৃহ মন্ত্ৰণালয় নাপালেগৈ, তেতিয়াই ফাদিল হৈছিলে প্ৰতিবেদনখন দিছপুৰতে পৰি আছে বুলি। কাৰণ তেতিয়া মহাৰাষ্ট্ৰৰ এজন সাংসদে ৰাজ্যসভাৰ মজিয়াত সেই প্ৰশ্ন উত্থাপন কৰিছিল। সেই প্ৰশ্ন উত্তৰ দি কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে কৈ আছিলে সেই প্ৰতিবেদনখন তেওঁলোকৰ হাতত পৰাহি নাই, ইতিমধ্যে দিছপুৰতে সেই প্ৰতিবেদনখন পৰি আছে বুলি কোৱা হৈছিল। তেতিয়া সৰ্বত্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল আৰু তাৰপিছত অসমৰ আছুৰ মুখ্য উপদেষ্টাগৰাকীয়ে প্ৰতিবেদনখন ৰাজহুৱা কৰিছিল। এই প্ৰতিবেদনখন আমাৰ হাতত আছে। আজি যি মিয়াৰ আগ্ৰাসনৰ এক পৰিৱেশৰ, মিয়াৰ আগ্ৰাসনক লৈ অস্তিত্বৰ সংকটত স্থানীয় লোকসকল ভোগা পৰিলক্ষিত হৈছে, খিলঞ্জীয়া লোকসকল ভোগা পৰিলক্ষিত হৈছে, বা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এক অসহায় পৰিস্থিতিৰ সৃষ্টি হৈছে বা তেওঁ অসহায় হৈ থকা পৰিলক্ষিত হৈছে, সেই সময়ত কিন্তু কিছু পৰামৰ্শ মিয়াৰ আগ্ৰাসনৰ প্ৰতিৰোধ কৰিবলৈ আৰু খিলঞ্জীয়াৰ যি সাংবিধানিক সুৰক্ষা প্ৰদান কৰাৰ দিশত সেই কমিটিখনে কিন্তু বহুকেইটা 6টা পৰামৰ্শ প্ৰদান কৰি থৈছে। প্ৰতিটো পৰামৰ্শ কাৰ্যকৰী কৰিব পৰাকৈ সকলো কথা স্পষ্টকৈ এই প্ৰতিবেদনখন উল্লেখ আছে। প্ৰতিটো পৰামৰ্শৰ তলত সন্নিৱিষ্ট হৈ আছে 6টাৰ পৰা 7টা পুনৰ উপ পৰামৰ্শ। গতিকে এক প্ৰকাৰ ক'বলৈ গ'লে বিপ্লৱ শৰ্মা কমিটিখনে প্ৰায় 36ৰ পৰা 40টা পৰামৰ্শ প্ৰদান কৰিছে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কৰাৰ দিশত।
এতিয়া সেই পৰামৰ্শকেইটা কি কি এই মুহূৰ্তত প্ৰাসংগিক আৰু সেইকাৰণে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ আপোনালোকে জানেই পৰামৰ্শকেইটা কি কি কাৰণ এই পৰামৰ্শকেইটা ইতিমধ্যে ৰাজহুৱা হৈছে আৰু সংবাদ পত্ৰত এই পৰামৰ্শকেইটাৰ সন্দৰ্ভত বিশদ প্ৰতিবেদন প্ৰকাশ পাইছে বিশদ বাতৰি প্ৰকাশ পাইছে বাতৰি আৰু বাতৰি প্ৰকাশ পাইছে কিন্তু যিহেতু কালি সদনৰ মজিয়াত এই বিষয়টো পুনৰ উত্থাপন হৈছে সেইকাৰণে আমি এই বিষয়টো পুনৰ আলোচনা কৰাৰ প্ৰয়োজনীয়তা অনুভৱ কৰি আপোনালোকৰ ওচৰলৈ আহিছোঁ ক্লজ ছিক্সত কি আছিল অসম চুক্তি সন্দৰ্ভত আমি 15 আগষ্টৰ দিনাখন বিশদভাৱে আলোচনা কৰিছোঁ অসম চুক্তি সন্দৰ্ভত এতিয়া ক্লজ ছিক্সত কি আছিল আমি তেতিয়াও আলোচনা কৰিছোঁ পুনৰ ক'ব বিচাৰিছোঁ ক্লজ ছিক্সত উল্লেখ আছে কনষ্টিটিউচনেল লেজিছলেটিভ এডমিনিষ্ট্ৰেটিভ ছেফগাৰ্ড কাৰ কাৰণে টু দি পিপল অফ আছাম তাৰপিছত কোৱা আছে টু প্ৰটেক্ট প্ৰিজাৰ্ভ প্ৰমোট দি কালচাৰেল ছ'চিয়েল লিংগুইষ্টিক আইডেণ্টিটি এণ্ড হেৰিটেজ অফ আছামিজ পিপুল এইখিনি হৈছে ক্লজ ছিক্স আৰু ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যৰ মতে অসম চুক্তিৰ আত্মা হৈছে ক্লজ ছিক্স তেওঁ বিভিন্ন মঞ্চত কৈ থাকে ক্লজ ছিক্স আক্ষৰিক অৰ্থত সঁচা অৰ্থত ইন লেটাৰেন স্পিৰিট ৰূপায়ণ কৰিলে অসমৰ সকলো সমস্যা মিয়াৰ আগ্ৰাসনৰ সমস্যা বা অসমীয়াই অস্তিত্ব সংকটত ভোগাৰ সমস্যা অসমীয়াই নিজৰ মাটিতে নিজৰ অধিকাৰ হেৰুওৱাৰ সমস্যা অসমীয়াই ৰাজনৈতিক অধিকাৰ হেৰুওৱাৰ সমস্যা সকলো দূৰ হ'ব এতিয়া কমিটিৰ প্ৰতিবেদনত কি লিখা আছিল কমিটিৰ প্ৰতিবেদনৰ প্ৰথমটো পৰামৰ্শই হৈছে অসমীয়াৰ সংজ্ঞা অসমীয়াৰ সংজ্ঞা প্ৰথমটো পৰামৰ্শতে তেওঁলোকে ৰূপায়ণ কৰি থৈছে তেওঁলোকে ভিত্তিবৰ্ষ কৈছে 1 জানুৱাৰী 1991 চন 1 জানুৱাৰী 1951 চন 1 জানুৱাৰী 1951 1951ৰ পূৰ্বৰ লোকসকল অসমীয়া তেওঁলোক জনগোষ্ঠীয় লোকেই হওক মুছলমান হওক হিন্দু হওক বিহাৰৰ হওক পশ্চিমবংগৰ হওক য'ৰেই হওক 1951 চনৰ পূৰ্বতে যদি তেওঁলোক অসমলৈ আহিছে বা 1951 চনৰ পূৰ্বৰ পৰা অসমত বসবাস কৰি আছে তেওঁলোক হৈছে অসমীয়া তেওঁলোক বা তেওঁলোকৰ সতি সন্ততি অসমীয়া আৰু যিহেতু 1951 চনৰ NRC অসমত আছেই 1951 চনৰ NRCত নাম থকা লোকসকলৰ সতি সন্ততিকে অসমীয়া বুলি গণ্য কৰিব লাগে গতিকে সেইধৰণে কমিটিখনে আছামিজ পিপুলৰ সংজ্ঞা নিৰূপণ কৰিছে তাৰপিছত অসমৰ ঐতিহ্যসমূহ বা হিষ্টৰিকেল যিবোৰ মনুমেণ্টছ সেইবোৰ সংৰক্ষণৰ পৰামৰ্শ আগবঢ়াইছে ভাষাৰ ক্ষেত্ৰতো কেতবোৰ তেওঁলোকে পৰামৰ্শ আগবঢ়াইছিল বিশেষকৈ অসমৰ প্ৰতিটো চাকৰিৰ কাৰণে বাধ্যতামূলকভাৱে অসমীয়া ভাষাৰ পৰীক্ষা সন্নিৱিষ্ট কৰিব লাগে বুলি সেই প্ৰতিবেদনৰ পৰামৰ্শ অন্যতম এক পৰামৰ্শ আছিলে বৰাকভেলী বা পাহাৰীয়া জিলাকেইখনক বাদ দি অসমৰ আনকেইখন জিলাৰ যিকোনো পৰীক্ষাৰ কাৰণে যিকোনো চাকৰিৰ কাৰণে যিবোৰ পৰীক্ষা অনুষ্ঠিত কৰা হয় সেই পৰীক্ষাসমূহত এখন পেপাৰ এখন প্ৰশ্নকাকত এটা বিষয় অসমীয়া হোৱাটো বাধ্যতামূলক হ'ব অসমীয়া হ'ব লাগে অসমীয়া বাধ্যতামূলক হ'ব লাগে বুলি পৰামৰ্শ আগবঢ়োৱা হৈছিলে তাৰ সমান্তৰালকে ভাৰতৰ সংবিধানৰ 8ম অনুসূচীত অন্তৰ্ভুক্ত দুটা ভাষা বড়ো আৰু অসমীয়া অসমৰ দুটা ভাষা সেই দুটা ভাষা ইউনিকোড কনচৰ্টিয়ামত অন্তৰ্ভুক্ত হ'ব লাগে সেই পৰামৰ্শও ক্লজ ছিক্স কমিটিয়ে আগবঢ়াইছিল তাৰ সমান্তৰালে অসম বিধানসভাত স্থানীয় লোকৰ কাৰণে অসমীয়া লোকৰ কাৰণে 1951 চনৰ পূৰ্বৰ লোকসকলৰ সতি সন্ততিৰ কাৰণে 65ৰ পৰা 100% আসন সংৰক্ষণ হ'ব লাগে বুলি কোৱা হৈছিলে এই সংৰক্ষিত আসনবোৰ যিবোৰ অলৰেডি ST আৰু SC কাৰণে সংৰক্ষিত হৈ আছে সেইবোৰক বাদ দি বাকীকেইখন আসন 51 চনৰ পূৰ্বৰ অসমীয়াৰ কাৰণে সংৰক্ষিত হ'ব লাগে বুলি কোৱা হৈছিল অনুৰূপ ধৰণে সমানুপাতিকভাৱে লোকসভাৰ আসনবোৰো সংৰক্ষিত হৈ থাকিব লাগে 1951 চনৰ পূৰ্বৰ লোকসকলৰ কাৰণে বুলি কোৱা হৈছিলে তাৰপিছত 1951 চন নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ ভিত্তিবৰ্ষ 51 হ'ব লাগে বুলিও পৰামৰ্শ দিছিলে ক্লজ ছিক্স কমিটিয়ে অৰ্থাৎ 1951 চনৰ পূৰ্বৰ পৰা অসমত বসবাস কৰা লোকৰ সতি সন্ততিয়েহে নিৰ্বাচনত অৱতীৰ্ণ যাতে হ'ব পাৰে তেনেধৰণৰ বিধান বা নিয়ম বা আইন আনিব লাগে বুলি পৰামৰ্শ দিয়া হৈছিল লগতে কোৱা হৈছিল মিজোৰাম অৰুণাচল নাগালেণ্ড আৰু মণিপুৰ সদৃশ অসমতো ইনাৰ লাইন পাৰ্মিট থাকিব লাগে বুলি কোৱা হৈছিলে ইনাৰ লাইন পাৰ্মিট সন্দৰ্ভত আমি বিস্তৃতভাৱে বিশ্লেষণ আগবঢ়াইছোঁ ইনাৰ লাইন পাৰ্মিট অসমত আছিলে 1873 চনত যেতিয়া বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন ব্ৰিটিছে অসমত প্ৰযোজ্য কৰিছিল তেতিয়া সেই অধিসূচনাখনত অসমৰ বহুকেইখন জিলাৰ নাম অন্তৰ্ভুক্ত হৈ আছিলে শিৱসাগৰ তেতিয়াৰ লখিমপুৰ
বা তেতিয়াৰ দৰং বা তেতিয়াৰ নগাঁও জিলা অন্তৰ্ভুক্ত হৈ আছিলে আৰু 1906 চনত কামৰূপ আৰু গোৱালপাৰা জিলাক অন্তৰ্ভুক্ত কৰি লোৱা হৈছিল আই এল পিৰ অধীনত কিন্তু 2019 চনত এক অধিসূচনা জাৰি কৰি কেন্দ্ৰীয় চৰকাৰে অসমৰ জিলাকেইখনৰ নাম তাৰ পৰা প্ৰত্যাহাৰ কৰি মণিপুৰৰ নামটো অন্তৰ্ভুক্ত কৰিলে যদিহে মণিপুৰত নতুনকৈ আই এল পি মণিপুৰত নতুনকৈ লাগিব পাৰে অসমত 1873 চনৰ পৰা আই এল পি থকাৰ পিছতো নতুনকৈ পুনৰ অসমত আই এল পি কিয় প্ৰযোজ্য কৰিব পৰা নাযায় এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে ইতিমধ্যে অসমত আই এল পি বিচাৰি বা 2019 চনৰ কেন্দ্ৰীয় চৰকাৰৰ সেই নটিফিকেশ্যন যি নটিফিকেশ্যনত অসমৰ পৰা আই এল পি প্ৰত্যাহাৰ কৰা হ'ল অন ৰেকৰ্ড কাগজে পত্ৰই আৰু আৰু আক্ষৰিক অৰ্থত ইন ৰিয়েলিটি মণিপুৰত আই এল পি প্ৰযোজ্য কৰা হ'ল সেই অধিসূচনাৰ সেই নটিফিকেশ্যনৰ প্ৰত্যাহ্বান জনাই জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে উচ্চতম ন্যায়ালয়ত ইতিমধ্যে গোচৰ তৰিছে প্ৰথমটো শুনানি অনুষ্ঠিত হ'ল তাৰপিছত কিন্তু শুনানি অনুষ্ঠিত হোৱা নাই গতিকে আই এল পিও অসমত প্ৰযোজ্য কৰিব লাগে সেই পৰামৰ্শও ক্লজ ছিক্স কমিটিয়ে আগবঢ়াইছিল তাৰপিছত চাকৰিৰ ক্ষেত্ৰত অসমত বিশেষকৈ ৰাজ্য চৰকাৰৰ চাকৰিসমূহৰ ক্ষেত্ৰত 100% সংৰক্ষণ 1951 চনৰ পূৰ্বৰ অসমীয়াসকলৰ অসমত বাস কৰা লোকসকলৰ সতি সন্ততিৰ কাৰণে ৰাখিব লাগে বুলি কোৱা হৈছিল অৰ্থাৎ তেওঁলোকে অসমীয়া মানুহৰ যিটো ডেফিনেশ্যন নিৰূপণ কৰিছিল সেইসকল অসমীয়া লোককহে 100% অসম ৰাজ্য চৰকাৰৰ চাকৰি নিযুক্তি দিব লাগে বুলি কোৱা হৈছিল আৰু তাৰ সমান্তৰালে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিসমূহত কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ পি এ চিৰ উদাহৰণস্বৰূপে অইল ইণ্ডিয়া লিমিটেড বা আন আন প্ৰতিষ্ঠানসমূহৰ চাকৰিৰ ক্ষেত্ৰত তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি 100% স্থানীয় লোকৰ দ্বাৰা হ'ব লাগে আৰু 70% নিযুক্তি গ্ৰেড ওৱান আৰু গ্ৰেড টুৰ চাকৰিত 70% নিযুক্তি অসমৰ লোকৰ হ'ব লাগে বা তেওঁলোকে যি অসমীয়াৰ সংজ্ঞা নিৰূপণ কৰিছে সেই সংজ্ঞাত যি যি লোকসকল পৰে তেওঁলোকৰ হ'ব লাগে বুলি কৈছোঁ পৰামৰ্শ আগবঢ়োৱা হৈছিল তাৰ সমান্তৰালে ভূমিৰ ক্ষেত্ৰতো কেতবোৰ গুৰুত্বপূৰ্ণ পৰামৰ্শ আগবঢ়াইছিলে এই কমিটিখনে বিশেষকৈ হৰিশংকৰ ব্ৰহ্ম কমিটিৰ যি প্ৰতিবেদন সেই প্ৰতিবেদনৰ ভিত্তিত এই পৰামৰ্শসমূহ আগবঢ়োৱা হৈছে তেওঁলোকে কৈছে অসমৰ যিখন 1886 চনৰ লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্ট আছে সেইখন এমেণ্ড কৰিব লাগে আৰু সেইখন এমেণ্ড কৰি বিশেষকৈ অসমীয়া লোকসকলে মাটিৰ হস্তান্তৰ যাতে অসমীয়া লোককে কৰিব পাৰে সেই সন্দৰ্ভত আইন প্ৰণয়ন কৰাৰ পৰামৰ্শ দিছিলে তাৰপিছত অসমীয়া লোকসকলৰ ৰেভিনিউ চাৰ্কলবোৰ আইডেণ্টিফাই কৰি কৰাৰ পৰামৰ্শ দিয়া হৈছিলে আৰু যিবোৰ চৰকাৰী ভূমি ইতিমধ্যে চৰকাৰী ভূমি অধিগ্ৰহণ হৈছে অনাধিকৃতভাৱে বেআইনীভাৱে সেইসমূহ ঘূৰাই লোৱাৰ ক্ষেত্ৰত পদক্ষেপ চৰকাৰে যাতে গ্ৰহণ কৰে সেই পৰামৰ্শ দিয়া হৈছিল অথেণ্টিক লেণ্ড ৰেকৰ্ড আপগ্ৰেড কৰাৰ পৰামৰ্শ দিয়া হৈছিল মূলতঃ 1951 চনৰ পূৰ্বৰ পৰা অসমত বসবাস কৰা লোকসকলৰ সতি সন্ততিয়ে যাতে ভূমিসমূহ তেওঁলোকৰ হাতত থাকে আৰু ভূমি অধিকাৰ যাতে তেওঁলোকৰ হাতত থাকে সেই দিশত কেতবোৰ পদক্ষেপ গ্ৰহণ কৰাৰ পৰামৰ্শ আগবঢ়োৱা হৈছিলে আৰু লগতে অসমীয়া লোকসকলক 3 বছৰৰ ভিতৰত মাটিৰ পট্টা প্ৰদান কৰাৰ পৰামৰ্শ বিপ্লৱ শৰ্মা কমিটিয়ে প্ৰদান কৰিছিল গতিকে কেতবোৰ পৰামৰ্শ প্ৰদান কৰা হৈছিলে কিন্তু অসম চুক্তিৰ ক্লজ 6 ৰূপায়ণৰ ক্ষেত্ৰত কিন্তু চৰকাৰে সদিচ্ছা প্ৰকাশ নকৰা পৰিলক্ষিত হৈছে প্ৰাসংগিক প্ৰশ্নটো অসম চুক্তিৰ ক্লজ 6 ৰূপায়ণ কৰাৰ দিশত সমস্যা ক'ত এজন আইনজ্ঞই কিছু পৰামৰ্শ দিছে 100% সেই পৰামৰ্শকেইটা ৰূপায়ণ কৰাত বাধা থাকিব পাৰে কিন্তু যিকেইটা মূল বিষয় বিশেষকৈ অসমৰ লোকসকলৰ সাংবিধানিক অধিকাৰ সেই অধিকাৰ প্ৰদান কৰাৰ দিশত কেন্দ্ৰীয়ভাৱে লোকসভাত এখন আইন প্ৰণয়ন কৰাৰ দিশত কি অসুবিধা বা আইন প্ৰণয়ন কৰাৰ দিশত যিটো প্ৰথম পদক্ষেপ সেই প্ৰথম পদক্ষেপটো গ্ৰহণ কৰাত কি অসুবিধা আইনখনৰ যি প্ৰস্তাৱ যিটো খচৰা বা প্ৰস্তাৱিত আইনখনৰ যিটো খচৰা সেই খচৰাখন প্ৰস্তুত কৰাৰ দিশত প্ৰথমটো পদক্ষেপ গ্ৰহণ কৰাত কি অসুবিধা এনেধৰণৰ প্ৰশ্নবোৰ আজিৰ তাৰিখত প্ৰাসংগিক আজিৰ দিনটোত অসম বিধানসভাত লেণ্ড এণ্ড ৰেভিনিউ এক্ট এমেণ্ডমেণ্ট এক্ট এখন গৃহীত হৈছে আৰু সেই আইনখনৰ যোগেদি অসমৰ 250 বছৰৰ বা তাতোকৈ অধিক পুৰণি ঐতিহ্যমণ্ডিত স্থানসমূহ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে সেই আইনখন প্ৰণয়ন কৰি সেই আইনখনৰ যোগেদি সেই স্থানসমূহৰ 5 কিলোমিটাৰ ৰেডিয়াছৰ যি ভূমি সেই ভূমি ক্ৰয় বিক্ৰয় কৰাৰ ক্ষেত্ৰত অধিকাৰ থাকিব সেই স্থানত 3টা প্ৰজন্ম ধৰি বসবাস কৰা লোকৰ বাহিৰৰ লোকে সেই স্থানত ভূমি ক্ৰয় বিক্ৰয় কৰিব নোৱাৰিব উদাহৰণস্বৰূপে বৰপেটা সত্ৰৰ 5 কিলোমিটাৰ ৰেডিয়াছৰ বা ব্যাসাৰ্ধৰ যি ভূমি সেই ভূমি যদি কোনোবাই বেচিব বিচাৰে কিনা মানুহজন সেই অঞ্চলতে 5টা প্ৰজন্ম বসবাস কৰি থকা হ'ব লাগিব
ক্ষমা কৰিব তিনিটা প্ৰজন্ম বসবাস কৰি থকা হ'ব লাগিব বাহিৰৰ লোকে তাত গৈ ভূমি ক্ৰয় কৰিব নোৱাৰিব আৰু যিসকল তাত ইতিমধ্যে বসবাস কৰি আছে তেওঁলোকে বাহিৰৰ লোকত ভূমি বিক্ৰী কৰিব নোৱাৰিব তেনে এখন আইন প্ৰণয়ন কৰা হৈছে কিন্তু বিশাল 78,000 বৰ্গ কিলোমিটাৰ অসমখনত তেনে এক ক্ষুদ্ৰ আওতাত সীমিত আওতাৰ এখন আইনে 78,000 বৰ্গ কিলোমিটাৰৰ অসমৰ ভূমি সুৰক্ষিত কৰি ৰাখিব পাৰিবনে পূৰ্ববংগীয় লোকৰ আগ্ৰাসনৰ পৰা ই এক প্ৰাসংগিক প্ৰশ্ন গতিকে সমগ্ৰ অসমত কাৰ্যকৰী কৰিব পৰাকৈ ভূমি অধিকাৰ সুনিশ্চিত হোৱা আইন এখন কিয় বিধানসভাৰ মজিয়াত গৃহীত কৰিব পৰা নাযায় অসমৰ লোকৰ সাংবিধানিক অধিকাৰ সুৰক্ষিত কৰাৰ আইন গৃহীত হ'ব দেশৰ লোকসভাত সংসদত কিন্তু অসমৰ লোকৰ ভূমি অধিকাৰ সুৰক্ষিত কৰিব পৰাকৈ বিধানসভাতে আইন প্ৰণয়ন কৰিব পৰা যায় গতিকে ক্ষুদ্ৰ স্বাৰ্থ আগত ৰাখি আইন এখন আজি প্ৰণয়ন কৰা হৈছে সেই আইনখনৰ আওতাত মাজুলী বৰপেটা আৰু বাৰপেটা সত্ৰ আৰু বৰদোৱাক ৰখা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে পৰৱৰ্তী সময়ত প্ৰয়োজন সাপেক্ষে অন্যান্য ধৰ্মীয় স্থলসমূহ আধ্যাত্মিক স্থলসমূহ বা ঐতিহ্যই গৰকা ইতিহাসে গৰকা স্থানসমূহ অন্তৰ্ভুক্ত হ'ব প্ৰথমতেই সেই স্থানসমূহ চিনাক্ত কৰি প্ৰথমতেই সেই এখন তালিকা প্ৰস্তুত কৰি সেই আইনখনত সেই তালিকাখন কিয় অন্তৰ্ভুক্ত কৰা নহ'লে এই মুহূৰ্ততো এইটো প্ৰাসংগিক প্ৰশ্ন বহুকেইটা প্ৰাসংগিক প্ৰশ্ন আছে প্ৰশ্ন যিমান আছে উত্তৰ কিন্তু বহু কম যদি 100টা প্ৰশ্নৰ মাত্ৰ এটা দুটাহে উত্তৰ আছে আৰু তাৰে সকলোতকৈ ডাঙৰ প্ৰশ্নটো হৈছে এতিয়ালৈকে বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনখন দিছপুৰত কিয় পৰি থাকিল গৃহ মন্ত্ৰণালয়লৈ কিয় প্ৰেৰণ কৰা নহ'ল 2019-21ৰ নিৰ্বাচনৰ পূৰ্বে 2021ৰ নিৰ্বাচনৰ পূৰ্বে অসমৰ মুখ্যমন্ত্ৰী অসমৰ তেতিয়াৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ দাড়ি কমা নাতৰুৱাকৈ দাড়ি কমাৰো পৰিৱৰ্তন নকৰাকৈ প্ৰতিটো দফাই ৰূপায়ণ কৰা হ'ব এতিয়া বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনখন দিছপুৰত পৰি আছে গৃহ মন্ত্ৰণালয়ে গঠন কৰি দিয়া কমিটিখনৰ প্ৰতিবেদন গৃহ মন্ত্ৰণালয় পোৱাগৈ নাই ইয়াৰ আঁৰত কি ৰহস্য আছে ইয়াৰ অন্তৰালৰ কাহিনী কি আমি গম পাই উপলব্ধি কৰিছে চৰকাৰখনে উপলব্ধি কৰিছে সমস্যাসমূহ কিন্তু সমস্যাৰ সমাধানৰ যিকেইটা পৰামৰ্শ আইনজ্ঞই দিছে সেই পৰামৰ্শকেইটা ৰূপায়ণ কিয় হোৱা নাই ই এক ডাঙৰ প্ৰশ্ন আৰু এই প্ৰশ্নই এই বাতৰিয়ে শিৰোনাম দখল কৰাৰ কাৰণে আমি বিশ্লেষণৰ অৱকাশ পালোঁ এই বিশ্লেষণ কেনে পালে আমাক জনাব যিকেইটা প্ৰশ্ন আমি উত্থাপন কৰিছোঁ সেইকেইটা প্ৰশ্নৰ আপোনালোকে কি উত্তৰ হ'ব পাৰে বুলি ভাবে আমাক জনাব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হওক আহ্বান জনাইছোঁ সংযুক্ত হ'বলৈ সংযুক্ত হৈ প্ৰত্যুত্তৰ দিয়ক মন্তব্য কৰক আৰু চৰকাৰক যদি কিবা ক'ব বিচাৰিছে আমাৰ যোগেদি ক'ব পাৰে আমি সেই আপোনালোকৰ কথা চৰকাৰৰ ওচৰলৈ লৈ যাম গতিকে আমাৰ সৈতে সংযুক্ত হওক আপোনালোকৰ মন্তব্য প্ৰশ্ন প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিটো বা বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট সমান্তৰালে দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব অসম নৰ্থ ইষ্ট News18 অসম নৰ্থ ইষ্ট এতিয়ালৈ এৰিছোঁ প্ৰিয় দৰ্শক শুভৰাত্ৰি